রাজপথত দুই যুবতীর প্রচণ্ড মারপিটক লৈ চাঞ্চল্য। সোমবারে নিশা গোলাঘাট চহৰৰ মাজমজিয়াত সংঘটিত হল এই মারপিটর ঘটনা। তপন নগৰত নিশা দুগৰাকী যুবতীয়ে নিজৰ চৰিত্ৰক লৈ বাক বিতণ্ডাত লিপ্ত হৈছিল। তাৰ পাছতে দুই যুৱতীৰ মাজত প্ৰচণ্ড মারপিট লাগে আৰু এই সমগ্র ঘটনা নিৰসনৰ চেষ্টা নকৰি মোবাইলত আবদ্ধ কৰাতহে ব্যস্ত থাকিল আন এগৰাকী যুৱতী। নিশা সংঘটিত হোৱা এই ঘটনাক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে গোলাঘাটত। এগৰাকী যুৱতীয়ে এই সম্পৰ্কত গোলাঘাট থানাত গোচৰ ৰুজু কৰিছে আনগৰাকী যুৱতীৰ বিৰুদ্ধে। দুই যুৱতীৰ তাণ্ডৱত কিছু সময়ৰ বাবে অপ্ৰীতিকৰ পৰিস্থিতিৰ সন্মুখীন হ'ল স্থানীয় লোকসকল। নগাঁও কচুয়ার।